লেস্টেন তো এইখন টিউটল মই আলোচনা কৰিম ক্লাস 10 ৰ সায়েন্স চ্যাপ্টার নম্বৰ 8 জিটো আছিল আমাৰ জীৱ কেনেকৈ বংশবৃদ্ধি কৰে হাউ ডু অৰগানিজম ৰিপ্রোডিউস এটো মৰ এই এটো চ্যাপ্টাৰৰ ভৰ 3 নম্বৰ টিউটল হ'ব এটো তো আগত মই দুইটা টিউটল এৰিছো part 1 part 2 কৰিছিল part 1 ত আলোচনা কৰিছিল কি এইখন চ্যাপ্টাৰৰ বেসিক কনসেপ্ট ব্লেক মানে পূৰণনৰ কি প্ৰকাৰ আছিল কি কি আছিল এবিলা আলোচনা কৰিছিল আরে দ্বিতীয় ভাগত প্রজননটো যেটু নিম্ন খাবার জিব লাগাছিল হেবিলাকৰ ক্ষেত্ৰত কেনে ধৰণৰ হয় আলোচনা কৰিছিল কিন্তু এ তাতে এটা বস্তু থাকি গছিল যেটু কি আছিল জোন প্ৰজনন মানে सेक्सুৱেল ৰিপ্রোডাকশন হে सेक्सুৱেল ৰিপ্রোডাকশনটো এইখন টিউটিয়লত আমি আলোচনা কৰো বুজি পাইছে কথাটো তছলা আমাৰ কি দুই ধৰণৰ প্ৰজনন আছিল এটা কি অজন প্ৰজনন আনটো কি যৌন প্ৰজনন তো ইয়াতে আমাৰ অজন প্ৰজননটো পৰিচয়গত কি থাকিবতে যৌন প্ৰজনন যৌন প্রজনন যৌন প্রজনন মানে কি আছিল সেক্সুয়াল ইংরেজিত কি সেক্সুয়াল রিপ্রোডাকশন রিপ্রোডাকশন ঠিক আছে এটা খুব গুরুত্বপূর্ণ টপিক্স তো সকলে বুঝি লাগিব তো চা আমি যেতিয়া কি পড়েছিল সকলে যে প্রথমে পঢ়িছিল কি অজন প্রজনন যে আছিল এ সেক্সুয়াল রিপ্রোডাকশন আছিল এ সেক্সুয়াল রিপ্রোডাকশন এলপ্ৰন পৰিছিল কি মানে ইহঁতে যদি জীৱ যেতিয়া গঠন মানে বৃদ্ধি কৰিব বংশ বৃদ্ধি কৰিব তেতিয়া কি এটা কি কৰিছিল অৰ্গেন এশ বৃদ্ধি কৰি কি বহুত মাল্টিপুল কি বনাইছিল অৰ্গেন বনাইছিল এটাইল কি কৰিছিল মাল্টিপুল অৰ্গানিজম সৃষ্টি কৰিছিল আছিল নাইতো অৰ্গেনজম মানে কি জীৱ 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 ঠিক আছে এই সেক্সুয়াল রিপ্রোডাকশনটা এনে কে আসে এতে কথাটা হল আমি সেক্সুয়াল রিপ্রোডাকশন অলপ আবার খুলেছিল তাতে কি আসিল সেক্সুয়াল রিপ্রোডাকশন মই এনেকে পড়েছিল যেহেতু দেখা না এই ভিডিওটো তোমালোকে চাব পারা সেক্সুয়াল রিপ্রোডাকশন কি আসিল প্রথমতে আমার একটা মেল আর এটা কি আসিল ফেমেল ফেমেল এই দুইটা মিলি কি এটা মানে ওৱান অৰ্গেনিজম বনাইছিল অৰ্গানিজম মানে এটা অৰ্গেনিজম এটা অৰ্গেনিজম ঠিক আছে এন অৰ্গেনিজম লিখি দিয়ে এন অৰ্গেনিজম ঠিক আছে তাৰমানে কি এতিয়া চেকচুৱেল আৰু চেকচুৱেলৰ মাজত পাৰ্থক্যটো কি এইটো চিংগল জীৱে কি কৰিছিল মাল্টিপুল অৰ্গেনিজম বনাইছিল মানে এটা জীৱে বহুত কেইটাকে জীৱ বনাইছিল আৰু ছেক্সুৱেল ডিপ্ৰডাকশ্যন কি যে মেল আৰু ফেমেল দুজনে মিলে কি এটা অৰ্গেনিজম বনাইছিল

তাৰপিছত হাতী মহ গৰু ছাগলী তাৰপিছত বহুত কিবা আছে না যিবিলাক উচ্চ খাবৰ জীৱ বিলাক সেইবিলাক কি কৰে হা তুৱেল ডিপ্ৰডাকশ্যন হবলৈ হলে আমাৰ মেল এটা থাকিব আৰু এটা কি ফেমেল থাকিব ত একচুৱেলি মেলৰ দেহত মেল মানুহ যিটো আছে মানে যিটো পুৰুষ মানুহ পুৰুষ মানুহ বা পুৰুষ জীৱ যিটো আছে মেল জীপ যিটো আছে তাৰ দেহত একচুৱেলি স্পেচিয়েল টাইপৰ এটা কি চেল থাকে যাক কি কোৱা জানা মেল কি থাকে মেল মেল মানে কি ইয়াতে কি অসমীয়াত কি ক'ব পোং জন কক কি ক'ব পোং জনন কক আৰু স্ত্ৰীৰ কক্ষত যিটো থাকিব সেইটো গুচি দি আছো ইয়াতে ছেক্সুৱেল ডিপ্ৰাকশ্যনটো থাকো ইয়াতে আৰু ফেমেলিৰ শৰীৰত যিটো থাকিব সেইটো কি হ'ল ফেমেল ফেমেল চেক্স যাক অসমীয়াত কি ক'ব স্ত্ৰি জন কক স্ত্ৰী জন কক একচুৱেলি ইয়াকে স্ত্ৰীৰ জন ককটি একচুৱেলি পুৰুষৰ পুং পুং জনন কক যিটো আছে ইয়াকে ব্লেক নামো ক'ব পাৰি যেনেকে ক'ব পাৰা মেল গেমেট মেল গেমেট ইয়াকে কি ফেমেল গেমেট ক'ব পাৰা ফেমেল গামেট আৰু এইটো ক'ব পাৰা মেল এইটো কি বুলি ক'ব পাৰা মানে যিয়ে যি কব পাৰে জাম্প চেল একচুৱেলি কি জানা একচুৱেলি মেল যিটো আছে মেলৰ বডিত যিটো আমাৰ কি পুংজনক মেল গেমেট মেল জামচেল সকলো কি এটাই বস্তু হয় সেইটো হ'ল স্পাম কি ঠিক আছে আৰু যিটো ফেমেল জামচেল আছিল কি অভাম অভাম বা তোমাৰ অভা বুলি কব পাৰা অভা অভাম এইটো অসমীয়াত কি কয় জানা শুক্ৰানু ইয়াক কি কয় জানা ডিম্বানু ডিম্বানু বা ডিম্ব ডিম্ব বুলি কব পাৰা ইগ ইগ ঠিক আছে ইগ মানে কি কণী ঠিক আছে এইটো বুজি লোৱা যে মেল চেক্সেল বা ফেমেল চেকচেল ইয়ে মেল চেকচেলক কি কয় মেল গেমেটেলকেলি কি এইবিলাক এইবিলাক এটাই বস্তু এনেকে লিখে লিখে এইটো কি জানা এইটো মেইন কথা হল মেল চেক্সেল বুলিলে কি স্পক বুজিম স্প যিটো কি শুক্ৰাণু আৰু তোমাৰ ফেমেল চেকচেল বুলিলে একচুৱেলি কি আমি অভাম যিটো কি ডিম্বাণু বুলি ভাবিম ঠিক আছে এইবিলাক বেলেগ বেলেগ নাম এতিয়া কথাটো হল যে আমি ইয়াতে কি পঢ়ি আছো কি হয় ইম্পৰ্টেণ্ট এইবিলাক চেপ্তাৰ কিয় ক্লাছ চিক্সৰ পৰা এইবিলাক কি আমাৰ পঢ়িব লগা হৈছে এইবিলাক তোমালোকে গম পাবা যে এইবিলাক যেতিয়াই তুমি এইবিলাকক গুৰুত্বটো বুজি পাবা তেতিয়া চাবা এইবিলাক কিমান লাভদায়ক আমাৰ কি এইবাৰ এই বয়সত

লগ হ'লে কি হ'ব জানা কি হ'ব এইটোৰ নাম হ'ব আমাৰ জাই গড কি জাই গড এইটো মনত ৰাখিব লাগিব জাই গড জাই গটৰ অসমীয়া কি কয় জানা যজন কক কি যক যজন কক বা ইয়াক কেতিয়াবা কি ফাৰ্টিলাইজড ফাৰ্টিলাইজড ইগাৰ্টিলাইজড ইগ বুলি ক'ব পাৰি ফাৰ্টিলাইজড ইগ বুলি ক'ব পাৰি ত' কথাটো হ'ল যে কি এই মেল সেক্সুয়েল আর ফেমেল সেক্সুয়েল কিবা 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 কই আর কেনেবা কই মানে যেনে কই পারো কেনেবা কই না যেনে কই পারো এই কি এক লগ হবো এক লগ হলে কি উৎপন্ন করিব জাইগট জাইগট কি ফার্টিলাইজড এগ বলি হবো পড়া এই যেতে মেল সেক্সুয়েল আর ফেমেল সেক্সুয়েল যেতে কি লগ হবো তেতে তা কি কয় জানা নিষেচন ফার্টিলাইজেশন ওই পিছত আলোচনা করি ডিটেইলস ও আলোচনা করি ঠিক আছে জাইগট বা তোমার যজনক এক কি ফার্টিলাইজড এগ বলি ক'ব পাৰা তাৰপিছত এইটো জাই গাহে লাহে কি ডাঙৰ দীঘল হয় ডাঙৰ দীঘল হয় ডাঙৰ দীঘল হয় ডাঙৰ দীঘল হয় লাষ্টত কি হৈ যায় আমাৰ এইটো হ'বলৈ যিহেতু হিউমেনৰ কাৰণে কি টুটেল এবছৰ মান লাগি যায় মানে কিছু দহ মাহ লাগে দহ মাহ দহ দিন দহ দিন মানে আমি কৈ থাকো মা আইৰ গৰ্ব কিমান দিন আছিলো দহ মাহ দহ মাহ আৰু দহ দিন ঠিক আছে তে এইটো হোৱাৰ কাৰণে সময় লাগে যেনেকে যেনেকে তোমাৰ প্লাজমডিয়াম চাইছে হাইড্ৰাইজাইছে প্লেনাইজ আহিছে এইবিলাকত কি বেছি সময় নালাগে কিন্তু সময় লাগিব এইটো আছিলে ঠিক আছে এতিয়া আমি গ'লে চোৱা কি কি পৰিব লাগিব আমাৰ যৌন প্ৰজনন্ত কোনে কোনে কৰে যৌন পৰন্ত কি যিবোৰ প্ৰাণী আছে উচ্চ খাপৰ প্ৰাণী উচ্চ খাপত প্ৰাণীবোৰে কৰে আৰু উচ্চ খাপৰ উদ্ভিদবোৰে কৰে উদ্ভিদ বোৰে কৰে এতিয়া কথাটো হ'ল চবাৰ যদি উদ্ভিদ আছে কথা কব পৰা ছাৰ আপুনি কলে যে যৌন প্ৰজন হবলৈ হলে কি লাগে মেল চেকচেল আৰু কি ফেমেল চেক্সেল লাগিব কিন্তু এইবোৰ উদ্ভিদ বোৰ উদ্ভিদো ক'ৰ পৰা আহিল মানুহটো গম পাইছো প্ৰাণীবোৰ গম পাইছো গুৰু গম পাইছো মতা মাইকী আছে হাতী এটা গম পাইছো মতা মাইকী আছে মানুহ মতামাইকী আছে কিন্তু উদ্ভিদ কেনেকে আহিব তাতে উম এইটো তাৰমানে কুৱেশ্যন তোমালোকৰ কৰিব লাগিছিল মই আনচাৰটো দি আছো ৰবা যে একচুৱেলি কি জানা আমি যিবিলাক কি চাওঁ উদ্ভিদবোৰ চাওঁ উদ্ভিদৰ ভিতৰত কি মেল ফেমেল ধৰিব পাৰি কাৰণ কি সিহঁতৰ অৰ্গান মানে প্ৰজন্য কৰা যিটো অংগ সেইটো কি হ'ল জানা ফুল সেইটো কি ফুল ত' আমি এইখন চেপ্তাৰত কি জানিম মানে এইক্সুৱেল ৰিপ্ৰডাকশ্যনটো ছেক্সুৱেল ৰিপ্ৰডাকশ্যন ৰিডাকশ্যন ৰিডাকশ্যন দুই ধৰণে কৰিম এটা কি প্লান্ত প্লান্ত মানে উদ্ভিদত আৰু এটা কি গৰু মাছ ছাগলী সেইবিলাক আপাৰ ক্লাছত গৈ লাহে লাহে পাই যাবা প্ৰথমতে আমাৰ কি প্লান্তান্লান্ত সিমানটো পিছত আহিম সিমান্ত পিছত আহিম এইটো অলপ কমপ্লিকেটেড হয় কমপ্লিকেটেড বুজিবানা অলপ টান টান লাগিব মানে বহুত কিবা কিবি আমাৰ মুখস্থ ৰাখিব লাগিব বহুত কিন্তু প্লান্তটো কি ইজি হয় সেইকাৰণে ইজিটো আগত পৰিম টাব পিছত পৰিম হ'বনে একচুৱেলি টাব একো নহয় আছো ন বাই প্লান্ত যিটো আছে প্লান্তৰ শৰীৰত কি জানা ৰিপ্ৰডাক্টিভ অৰ্গেন হিচাপে কি ফলুৱাৰে কাম কৰে যিটো কি ফুল একচুৱেলি আমাৰ কি কি ক'ব যে প্ৰজননৰ অংগ প্ৰজননৰ অংগ কাৰ উদ্ভিদৰ উদ্ভিদৰ প্রজনন অঙ্গ হল কি ফুল তো এবিলাক আমাৰ ব্লেকবিল ভাগ আছে তে যেবিলাক ফুল না থাকে হেবিলা কি বেলেগ প্ৰচেসে কি কৰে প্ৰজনন কৰে কিন্তু যেবিলাক ফুল থাকে হেবিলা কি সেক্সুৱেল ৰিপ্ৰ'ডাকচন কৰিব পাৰে এতে উদ্ভিদৰ প্ৰজনন অঙ্গটো নামটো মনত ৰখিব লাগেতে কি ফুল জিমান কাহিনী এই ফুলৰ ভিতৰত হয় জিমান বৰ কাহিনী কি কৰিব নকৰিব কৰিব ফুলটো হব এই ফুলটো কেনেকৈ হব কেনেকৈ এইটো হব সকলোৱে কি ফুলৰ ভিতৰত এই কেতিয়া কথা হল যে এইবিলাকৰ ফুল যিটো আছে এই ফুলটো চালে যেতিয়া তুমি ষ্ট্ৰাকচাৰটো চাবা তেতিয়া গম পাবা যিটো কি এই প্লাণ্টৰ ভিতৰত কত মেল চেক্সেল থাকে কত কি ফিমেল চেক্সেল থাকে তো লৈ এতিয়া তোমাক লৈ আছো মানে ফুলৰ ভিতৰত তো আহি গলেও ফুল লাই তো এইটো কি এটা ফুলৰ দীৰ্ঘ সেট হা দীৰ্ঘ মই থুল মূলকে আঁকিবলৈ চেষ্টা কৰিছো যাতে তোমালোকক আকিবলৈ চেষ্টা কৰিছো তোমালোকেও বেয়া হলে কি অলপ আঁকিবলৈ চেষ্টা কৰিবা কাৰণ পৰীক্ষাত আহি যায় ভুলৰ এটা দীৰ্ঘ অংকন কৰি বিভিন্ন অংগবৰ্শী চিনাক্ত কৰা তেতিয়াহলে তোমালোকে ভাচি যাবা যদি এইটো অংকন কৰিবলৈ নিশিকা বুজি পাইছা ন সেইকাৰণে ঘৰত পেন পেঞ্চিল লৈ আঁকিবলৈ চেষ্টা কৰিবা

ষ্টিকমা মই সৰুকে লিখি আছো দেখা নাযাব নহলে মোৰ ইয়াতে ঠাই নহ'ব ইষ্টিকা ইয়াকে কয় জানা গৰ্ভ দণ্ড এইটো কি গৰ্ভদণ্ড তাৰপিছত ষ্টিকমাৰ তলত যিটো আহিব এইটো মই ইফালে আঁকি আছো এইটো লিখি আছো ইয়াতে লিখি আছো জাকি চৰি এটা গৰ্ভদণ্ড নহয় গৰ্ব মুণ্ড গৰ্ভমুণ্ড এইটো হ'ব গৰ্ভদণ্ড জাকি ইংলিছত কি হয় ষ্টাইল ষ্টাইল কি গৰ্ভ দণ্ড ঠিক আছে তাৰ প্ৰথমতে এইটো জানিব লাগিব এইটো কি ষ্টিক ষ্টিক গৰ্ভ মুণ্ড বুলি কব আৰু তাৰ তলত যিটো এইখিনি আছে এইখিনি এই গোটেইখিনি আমাৰ কি ষ্টাইল এইটো কি গৰ্ভ দণ্ড তাৰপিছত তাৰপিছত এইখিনি এইখিনি গোটেইখিনি এই গোটেইখিনিত মই এইটো ওপৰত লিখি দিম ওপৰত লিখি দিম মানে নহ'লে ঠাই নহ'ব তাক কি কব জানা ইংৰাজীত কব অভাৰি কি অভাৰি মানে কি ডিম্বাছয় ডিম্বা ঠিক আছে এইটো কি অভাৰি বা ডিম্বাছয় এইটো এটা ফুল দিছে ফুলটো তোমাৰ বাইচ এক্সেল হব মই আহি আছো ফুলৰ কেই প্ৰকাৰ আছে ত' কথাটো হ'ল এই মাজৰ যিখিনি আছে এইটো কি হব তোমাৰ এই গোটেইখিনি গোটেইখিনি এইখিনি কি অভাৰি ডিম্বাছয় তাৰ ওপৰে খিনি ওপৰে খিনি এইখিনি তোমাৰ স্টিগমা আর গর্ভাশয়ের মাজর খিনি কি বলে স্টাইল গর্ভদণ্ড আর এই উপরের খিনি কি হল স্টিগমা বুঝাইছ না স্টিগমা তো এই তিনটাক একলগে কি কয় জানা তিনটাক একলগে আকো জানিব লাগিব একলগে কয় স্ত্রী কিশোর স্ত্রী কেশর স্ত্রী কেশর স্ত্রী কেশর মানে কি তোমাক এই ইংলিশত কি কব কার্পেল কার্পেল অর পিস্টিল কাৰ্পেল আৰু পিষ্টিল বুজি পাইছে ন কথাটো তাৰমানে অসমীয়াত স্ত্ৰি কেশৰ মানে আমাৰ এই ফুলটোত ফুলটোত চাইছে না এই ফুলটোত এইখিনি আমাৰ কি স্ত্ৰি জনক স্ত্ৰি জন কক বুজি পাইছে কথাটো এইখিনি কি যিটো আমাৰ কি ফেমেল ছেক্সেল আছিলে

এইটো এটা বুজি পাইছে না বস্তুটা তাৰমানে এইবিলাক কি এন্থাৰ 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 মানে কি পৰাগানী ইয়াৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে আহি আছো লাহে লাহে ত' এইটো আছে ন পৰাগধানিৰ পিছত এইখিনি ইয়াক কি ক'ব পৰাগদণ্ড মানে ইংলিছটো ইংলিছটো আগত লিখি দিওঁ ইংলিছটো ফিলামেণ্ট বুলি কব ইংলিছত লিখিলে ফিলামেণ্ট ফিলামেণ্ট মানে ইয়াক অসমীয়াত কব পৰাগদ ঠিক আছে পৰাগদণ্ড আৰু এই দুটাক একেলগে কি কয় জানা একেলগে কব পুংকেশ্বৰ পুংকেশ্বৰ বা ইংলিছত কি ক'ব ষ্টেমেণ্ট বা পুংকেশ্বৰ পুংকেশ্বৰ ঠিক আছে তাৰমানে আমাৰ প্ৰজনৰ এইকেইটাই ভূমিকা পালন কৰিব যিটো কি স্ত্ৰিকেশ্বৰ এইটো কি পুংকেশ্বৰ ঠিক আছে বাকী বিলাকো সহায় কৰিব কিন্তু মেইনলি কি এইবিলাক তাৰপিছত তুমি আৰু এটা জানিব পাৰা এইটো যে অভাৰী আছে না অভাৰী অভাৰীৰ ভিতৰত চোৱা এইবিলাক সৰু সৰু কিবা অলপ কানি দিছ নে এনেকে এনেকে আছে এইবিলাক এইবিলাকে কি কয় জানা অভিউল অভিউল বুলি কয় ডিম্বিম্ব ডিম্ব কি কব ডিম্ব ঠিক আছে আৰু এই গোটেইখিনি কি অবাৰী বুলি কব ঠিক আছে অভিল বুলি কব তেতিয়া তাৰপিছত আৰু আহো এইখন আছে নে এইঠ চোৱা এইটো এইটো সকলো ফুলত আছে তোমাৰ এনেকে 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 আছে এইটো ইয়াক কি কয় জানা পেটেল পেটেলছ পেটেলচ পেটেলছ মানে কি কয় পাহি পাহি বুলি কব পৰা পাহি বা দল বুলি কয় হা তাৰপিছত আমাৰ আৰু এটা আছে ফুলৰ অংশ এইটো এইটো কি কয় চেপাল চেপাল মানে বৃত্তি ঠিক আছে বৃত্তি মানে আমাৰ ফুলৰ এইকেইটা পৰিধান কি থাকিব ইস্ত্ৰী কিৰ ইংৰাজীত কি থাকিব কাৰ্পেল আৰু ষ্টীল আৰু এই কাৰ্পেল আৰু পিষ্টীল কি তিনিটা ভাগত আছে তিনিটা আছে আমাৰ এটা কি অভেৰী ডিম্বাচন ষ্টাইল গৰ্ভমুণ্ড ষ্টিগমা গৰ্ভ চৰি ষ্টাইল এইটো কবাৰ সেইবিলাক কি ডিম্ব ডিম্ব মানে কণী বুলি কব পাৰা হা এইটো কি অভিউল তাৰপিছত এইটো যে থাকিব এইটো কি চেপাল এই চেপালটো কি কৰে জানা এই চেপাল বিলাকে উদ্ভিদক কি প্ৰটেক্ট কৰে তাৰমানে এই মাজৰ অংশখিনি কি একদম মানে কোমল অংশ এই কোমল অংশ বিলাক কোনে কোনে তাৰমানে এইবিলাক ই কৰে যেতিয়া কলি অৱস্থাত থাকিব তেতিয়া চাবা এনেকে কিছুমান থাকে সেইবিলাকক কি চেপাল বুলি কয় কি চেপাল আৰু তোমাৰ এই উপৰেখিনি চাইছি না এনেকে এনেকে এইটো কি তোমাৰ কি কালাৰফুল থাকে এইবিলাক এই পেটালচবিলাক কি কালাৰফুল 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 কিয় আৰু এইবিলাক কি জানা কালাৰফুলৰ লগে লগে সুগন্ধ থাকিব কিছুমান দি কিছুমানক এট্ৰাক্ট কৰিব তোমালোকে নিশ্চয় গম পায় যে পৰুৱাবিলাক যে আছে ভোমৰা বিলাক আছে এইবিলাক কি ফুলত যে যায় ফুলত যায় ফুলত যাই কি তাৰ পৰা কিবা কিবি হয় কিন্তু কি কিহৰ কাৰণে সেই ফুলত যায় এই তোমাৰ কি পেটেলছৰ কাৰণে পাহিৰ কাৰণে কাৰণ পাহিবিলাক কি ইমান সুগন্ধি হয় যে তোমাৰ পৰুৱাবিলাকক কি টানি লৈ আনে বুজি পাইছে না কিছুমান বুজি পাইছে নে নাই তাৰমানে সৌন্দৰ্যক টানি সৌন্দৰ্য থাকে আৰু ইয়াৰ ভিতৰত কি মধু থাকে না মহ থাকে সিহঁতে মহ থাকে কিবা কিবি যিবিলাক কি খাবলৈ ভোমৰা মৌ মাখি বিলাক কি আহে সেইবিলাক আহাৰ প্ৰধান কাৰণটো হল আমাৰ কি সেইটো নহয় গোন্ধৰ কাৰণে আহিব নহয় প্ৰকৃতি এনেকুৱা এটা সৃষ্টি তাৰমানে ই কৰিছে তাৰ মানে ছিষ্টে বনাইছে যে তোমাৰ কি পৰুৱাবিলাকে ইয়াতে আহিব আহাৰ পিছত ইয়াৰ পৰা কি কিবা কিবি হৈ যাব তাৰ পৰা কি নতুন জীৱ এটা সৃষ্টি হব কাৰণ পৰুৱা মৌ মাখিৰ এইবিলাক কি বিশেষ গুৰুত্ব আছে এই ফুলত পৰাৰ কাৰণে আৰু সেইবাবে আমাৰ পাহিটো যে আছে পেটেলচ অতি গুৰুত্বপূৰ্ণ প্ৰয়োজনীয় নহয় কাৰণে কি অতি গুৰুত্বপূৰ্ণ বস্তুটো কি পেটেলচ সকলোবিলাক গুৰুত্বপূৰ্ণ কিন্তু এইটো কি বেছি গুৰুত্বপূৰ্ণ কাৰণ এইটো নাথাকিলে নাথাকিলে পৰুৱাবোৰ মৌ মাখিবোৰ কি বেছি নাহিলেতেন তেতিয়া নাহিলে অলপ অলপ প্রয়োজন হলে হয় অলপ অলপ হলে তেতিয়া আমি খাদ্য কৰিব পৰা গলো হয় বুজি আছে এই আপেল খাই আছা আঙ্গুর খাই আছা আম খাই আছা সকলো কি ফুল আহে হে ফুল কি ফল কেনে কি হয় এবিলা আমি এই কনসেপ্টটো বুজি না তো গতিকে আমাৰ কি এই পেটেলস বহুত দরকারি তুমি পেটেলসৰ গুৰুত্বটো বুজিব পাৰিছে ঠিক আছে যে পেটেলসৰ কাৰণে কি মৌমাখিবৰ এট্ৰাক্ট হয় হুম তাত কি কিছমান সুগন্ধি দ্ৰব্য থাকে যিটো কি তাৰ পৰা কি সুগন্ধিৰ যিটো সুবাচ আছে সেইটো কি তোমাৰ মৌ মাখি বিলাক কৰে তাৰপিছত কি তাৰ পৰা কিছুমান এইটো হল পেটেল তাৰপিছত আহিল কি বৃত্তি চেপাল এই চেপালটো কি কৰে জানা এই ডেলিগেটেড পাৰ্টটো ডেলিগেটেড পাৰ্টটো কি কৰে সংৰক্ষণ কৰি ৰাখে যাতে কি এইবিলাক নষ্ট নহয় তুমি চাবা এতিয়া ফুলটো প্ৰথম প্ৰথম হয় দুয়ো কাষেন কিছুমান বস্তু থাকে ফুলটো মাজত থাকে ঠিক আছে এই যিটো থাকে তাক কি চেপাল বুলি কয় চেপালৰ ফুলটোক ৰক্ষণাবেক্ষণ কৰা চেপাল আৰু পেটেল তাৰপিছত আহিল আমাৰ এইখিনি কাৰ্পেল বা পিষ্টিল কাৰ্পল বা পিষ্টিল এইটো যিটো ষ্টিকমা আছে এইটো বেলেগ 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 বস্তু আছে ত' এইখিনি বুজি পাইছে নে নাই এই দুটা বুজি পাইছে নিশ্চয় তারপরে আমি এটা এটাকে কে আহ এনথার এনথার এরপর আহ এনথার এন্ড ফিলামেন্ট এই দুটা তো এই দুটা মিলি কি কইছিল স্টেমেন বা স্টেমেন বা পুংকেশর অকমেত কি কইব পুংকেশর বলি কইব আমি যদি এটা এনথরাক লও এনথার এটা এনথার সো এনে গেছে এটা এনথার এই এনথারের ভিতৰত কি থাকিব হরু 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 কি রেনু থাকিব রেনু থাকে এ রেনু থাকে কি থাকিব হেবল কি কইব পরাগ রেনু পরাগ রেনু ঠিক আছে ইংলিছত কি কব পলে ঠিক আছে পলেন গ্ৰেঞ্জ বুলি কব তাৰমানে আমাৰ এই যিটো কেছ এন্থাৰ আছে এন্থাৰক যদি আমি ইয়াতে বনাই লওঁ তেতিয়াহ'লে এই এন্থাৰৰ ভিতৰত কি থাকে বহুত বিলাকে ৰেণু থাকে সেইবিলাকে কি পৰা ৰেণু বুলি কোৱা তুমি যদি ফুল কেতিয়াবা চাইছা ফুলৰ উপৰিবা যেতিয়া অলপ এনেকে হাতটো ওলাই দিবা তেতিয়া চাবা হাতত কিবা কিবি লাগি ধৰিছে লাগি ধৰা না নাই চাবাচোন খালি কিন্তু ফুলটো নিচিঙিবা বুজি পাইছা নতুন সেইবিলাক কৰিব নালাগে ঠিক আছে চাফাকি অলপ অলপ কি কিবা কিবা আঁঠুৰ হাতত লাগি ধৰিছে সেইটো কি হ'ল আমাৰ পৰাগ ৰেণু কি পৰাগ ৰেণু ঠিক আছে মই আগতে কৈ আছিলো যে কি ফুলৰ মাজতে ফুলৰ মাজতে কি থাকিব মেল ছেক্সেল আৰু ফেমেল চেক্সেল এই দুটা থাকিব ত এইটো হ'ল যিটো আমাৰ পৰাগ ৰেণুবিলাক আছে না এইটোৰ যদি এটা চেল লোৱা এই এটা চেল কি হ'ল মেল ছেক্সেল কি মেল মানে পুং জনন পোং জনক নিশ্চয় গম পাইছে এতিয়া এন্থাৰ বুজি পাইছে এন্থাৰ মানে পৰাগদিনী পৰাগদিনী ভিতৰত কিছুমান কি থাকিব পলেন গ্ৰেন্স থাকিব সেই পলেন গ্ৰেন্সৰ যিটো এটা চেল সেইটো কি হ'ল মেল চেকছেল মানে পুং জনন কক তাৰমানে আমাৰ মানুহৰ ক্ষেত্ৰত এটা মানুষের ক্ষেত্র যাইবে এই পুন জনন কুকটার নাম কি আছিল স্পাম মানে শুক্রাণু বলি কো ঠিক আছে এটা হল আমার কি পরাগ রেণু যেটা কি মেল সেক্সুয়াল বলি কো পড়া এতে হল মেল তো উলালো এতে ফিমেল তো কত থাকিবে সুয়া। ফিমেল তো সোয়া এই বা পিস্টিল কার্পেল বা পিস্টিল ইয়াত ফোকাস করা ইয়াতে ইয়াতে ফোকাস করা ইয়াতে কি লিখছো ওভিউল ইয়াতে যদি এটা ওভিউল আমি লও এটা ওভিউল মানে কি ডিম্বাশয়ের পড়া এটা অবিল ল এই এটা অবিল হ'ল আমাৰ অবিলটোৱে সেইটোৱে অভিলা অভাম বুলি কব পৰা অভা বুলি কব পৰা বহুতে বহুত ধৰণে কয় এইটো কি ধৰা অভা বা অভাম এইটো আছে এই অভামটো কি হ'ল আমাৰ জানা ফেমেল ফেমেল মূৰত অলপ অলপ আহি আছে ন বস্তু এটা তাৰমানে চোৱা এটা ফুলোতে এটা ফুলোতে দুটা বস্তু আছে এটা কি আছে আমার মেল সেকশন এটা এন্থাৰ এন্থাৰৰ ভিতৰত কি থাকিব পৰাগ এই পৰাগ বলে হল কি পোংজনন কক আৰু ষ্টে এইটো কি ফিলামেণ্ট এইটো লাগে আমাৰ এই ফিলামেণ্টটো কি যায় ইয়াতে লগ লাগিছে গোটেই দুটা কি বুলিকা কয় পুংকেশ্বৰ স্টেমেন বুলি কয় ষ্টেমিনৰ যিটো এন্থাৰ মাজত কি থাকিব পৰাগ থাকিব সেইটোৱে হল আমাৰ মেল চেক্সেল আৰু তোমাৰ যিটো স্টিল বা কাৰ্পেল আছে কাৰ্পেলৰ কি যিটো অভাৰী আছে অভাৰিত কি অভিলবিলাক থাকে ডিমবিলাক থাকে সেইবিলাক আমাৰ কি হল ফেমেল ঠিক আছে এতিয়া কথাটো হ'ল তোমালোকে ভাবি আছা এটা ফুলতে দুই ধৰণৰ কিছুমান ফুল কি এটা এইটো আছে ত ইয়াৰ ভিত্তিত ভিত্তি কৰি মানে ইয়াৰ ভিত্তিত আমি ফুলবোৰক কি কৰিব পাৰো দুটা ভাগত ভাগ কৰিব পাৰো কেইটা ভাগত দুটা ভাগত এটা হল এইটো মুচি দিওঁ মই হা পৰিষ্কাৰ কৰি লওক তোমালোকে এইটোতো গম পাইছে নিশ্চয় মই পেটলছটো যেতিয়া অলপ ই কৰি ল'বা এন্থাৰ ঠিক আছে ত এতিয়া কথাটো হ'ল যে আমাৰ এই যে চৰি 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 আগত ফুলবোৰৰ ভাগ বিলাক লিখিলো যে নাম্বাৰ ওৱান নাম্বাৰ ওৱান ভাগটো হ'ব তোমাৰ এক লিংগী এক লিংগি ফুল ফুলবোৰ কেইটা বজাত ভাগ কৰিব পাৰি এই তোমাৰ কিয় ওপৰত ভিত্তি কৰি তাৰমানে এই এইবিলাকৰ ওপৰত তাৰমানে লিংগৰ ওপৰত ভিত্তি কৰি যে কিছুমান ফুলত কি থাকিব স্ত্ৰি কিছৰ থাকিব কিছুমান নতুনকৈ পুংকেশৰ থাকিব সেইবিলাক লৈ আমি ভাগ কৰিব পাৰি এক লিংগী ফুল মানে ইউনি চেকচুৱেল তাৰমানে এইটো আছে বা এইটো আছে তাৰমানে সেইবিলাক কি এক লিংগী হব মানে তুমি এনেকে কব পাৰা যে এক লিংগী ফুলবোৰত নহলে কি কাৰ্পেল বা পিষ্টেল থাকিব নহলে কি তোমাৰ কি থাকিব থাকিব মানে পুংকেশ্বৰ বা স্ত্ৰিকেশ্বৰ যিকোনো এটা যেগুলো ফুলত থাকব সেই ফুল কি কব এক লিঙ্গি ফুল গম গাইছি না মানে যে এটা থাকবে কি কি থাকি পরে নহলে তোমার কি থাকি পুংকেশর পুংকেশর ওর কি থাকি স্ত্রী কেশর স্ত্রী কেশর এই দুটার এটা থাকিলে তোমার কি কোথাক এক লিঙ্গি এটা থাকলে এক লিঙ্গি আরো এটা আছে তোমার নাম্বার টু নাম্বার টু টু হল উভয় লিঙ্গি उभय लिंगी फुलवार उभय लिंगी उभय लिंगिक इंग्लिशত কি কয় জানা ইংলিশত কোৱা হয় বাইসেক্সুৱেল বাই সেক্সুৱেল ফুলৱাৰস জিটো ইয়াতে আকিছে বাইসেক্সুৱেল ফুলৰ মানে তুমি লাগে এটা গোম পাইছা কি থাকিব এটা পুং কেশৰ পুং কেশৰ উফু পুং কেশৰ অখমেত লিখি আছে এই বিলাক পং কেশর পং মানে কি মানে স্টিমেন প্লাস স্ত্রী কেশর স্ত্রী কেশর স্ত্রী কি হয় কার্পেলার pistil তার মানে তুমি এনে কি কইবরা জিবর ফুলত স্পং পং কেশর আর স্ত্রী কেশর দুইটা উপস্থিত থাকে হেবর ফুল কি কোহব উভাইলিংগী ইয়াতে ফুল লিখা নাই তোমালোকে লিখি লবা মাজে মাজে মিষ্টেক হয় মিষ্টেক এটা জীৱনৰ পাঠ ভুল হলে শুদ্ধ হব ঠিক আছে ইয়াতে ফুল লিখি লবা ঠিক আছে এইখিনিয়ে গম পাইছে এই মই ইয়াতে যিটো আঁকিছো এইটো কি উভয় লিংগি তুমি চোৱা উভয় লিংগিটো কি হৈছে ইয়াতে কাৰ্পলৰ পিষ্টিল আছে ইয়াতে কি আছে তোমাৰ ইষ্টেমেন আছে ঠিক আছে মানে কি এইটো কি পুংকেশ্বৰ এইটো কি আমাৰ ইস্ত্ৰীকেশৰ ঠিক আছে এতিয়া কথাটো হ'ল যে আমি ইয়াতে কি পঢ়িম জানা প্ৰিয়জননো পুৰি আছোঁ পাহৰি গৈছে নেকি মানে পাহৰি গৈছে ভুল পঢ়ি আছোঁ আমি না কিন্তু কি মই আমাৰ সকলোৰে তোমাৰ ফকাছটো ক'ত থাকিব প্ৰিয়জননো কি প্ৰয়জন ছেক্সুৱেল ৰিপ্ৰডাকশ্যন মই এই প্ৰথমতে কৈছোঁ ছেক্সুৱেল ৰিপ্ৰডাকশ্যন হ'বলৈ কি লাগিব মেল ছেক্সেল মেল ছেক্সেল এণ্ড ফেমেল ছেক্সেল এই দুটা কি কৰিব লগ হ'ব লগ হৈ জাইগড বনাব কি বনাব জাইগড বা তোমাৰ ইয়াৰ আৰু এটা নাম ফাৰ্টিলাইজিলাইজ মানে কণী জাইগট মানে ঠিক আছে এনেকা হ'ব লাগিব তেতিয়াহ'লে এই মেল চেক্সেল আৰু কি ফেমেল চেক্সেল দুটা কি এক লখ হ'ব লাগিব এক লক্ষ হ'বলৈ হলে চোৱা আমাৰ এন্থাৰ ইয়াতে আছে আমাৰ এনথাৰ ইয়াতে আছে আৰু তোমাৰ অবিলটো কি ইয়াতে আছে মিলিব কি নেকি মিলিব কেনেকেনে মিলে এইটো ভালদৰে বুজিম কেনেকে মিলে কথাটো হ'ল কোনোবা কাৰণে এইটো কি ইয়াৰ পৰা ইয়াৰ যিবিলাক পৰাগ ৰেণুবোৰ আছে মই কৈছিলো সেই পৰাগ ধনীত কি থাকিব পৰাগ ৰেণু থাকিব সেই ৰেণুটো কি হল আমাৰ মেল চেকচেল আৰু যিটো এইটো ডিম্ব আছে এইটো কি আমাৰ ফেমেল চেকচেল গম পাইছে এইটো কথাটো হ'ল এই মেল চেক্সেলটো আৰু এই ফেমেল চেকচেলটো যেতিয়া কি এক লোক হ'ব লাগিব তেতিয়াহে যাই কি হব আমাৰ জাইঘত উৎপন্ন হব আৰু জাই ঘটোক ডাঙৰ দীঘল হয় কি এটা জীৱৰ এই মাজৰ মাজৰ ষ্টিকমা এই ষ্টিকমাত কি কৰিব জানা এই এন্থাৰৰ পৰা যিবিলাক পৰাগৃণ আছে পৰাগৃণ কেনেবাকৈ ইয়াতে যাব কেনেবাকে যাব যোৱাৰ লগে লগে কি চুমুকৰ নিচিনা চুমুক চিনি মানে এটা চুমুক যেতিয়া ইয়াতে থাকিব লাগে লাগিলে এনেকে ধৰিব ঠিক তেনেকে ইয়াতে যেতিয়া আহিব নহ'লে কিন্তু উৰি যাব ষ্টিক অলপ আঠা জাতীয় বস্তু থাকিব তাতে হা বুজি পাইছে সেইটো আমি সাধাৰণ চুকেৰে নিদেখিম চাগে কিন্তু কি সিহঁতে যেতিয়া ৰেণুবোৰ ইয়াতে পৰিব সেইবিলাক কি বতাহত উৰি নাযায় ইয়াতে আঠাৰ নিচিনা ধৰিব ধৰাৰ পিছত লাহে লাহে কি এই নলীটো চাইছে না এই নলীটো কি কয় জানা পলেন টিউব পলেন টিউব মানে ৰেণু নলী

দুটা কি লগ লাগে লগ লাগাৰ পিছত কি ইয়াৰ পৰা লাহে লাহে কি কামবিলাক হৈ থাকে কি কি ভাগত ভগাম চোৱা নাম্বাৰ ওৱানটো হ'ব আমাৰ পৰাগযোগ ইয়াতে কি পঢ়িম পৰাগ যোগ পৰিম পৰাগ যাম টু হ'ব তোমাৰ পৰাগ যোগ ইংলিছত কি ক'ব ইংলিছত কোৱা হয়

মানে ইয়াৰ পৰা জাষ্ট ইয়াৰ পৰা ইয়াতে আহিল ইয়াৰ পৰা বিভিন্ন ধৰণৰ কি কি কাৰকে কাম কৰে কাৰকবোৰ পৰাগযোগৰ কাৰকবোৰ কাৰকবোৰ কি কি কাৰকে কাম কৰে এইবিলাক পৰাগযোগ ঘটোৱাৰ কাৰণে নাম্বাৰ ওৱান বায়ু বতাহ কৰি দিয়ে বতাহে কি কৰে যেতিয়া বতাহ বয় তেতিয়া তোমাৰ কি এই এন্থাৰৰ পৰা কিছুমান উৰি উৰি যায় ৰেণুমান পৰিল ঠিক আছে সেই বায়ুৰ কাৰণে হ'ব পাৰে নাম্বাৰ টু নাম্বাৰ টু হব পাৰে পোক পতংগ পোক পতংগ মানে মৌ মাখি এনেকুৱা বস্তু মৌ মাখি বস্তুবিলাক আছে পোক পতংগবিলাক আছে কি কৰিব যেতিয়া ফুলত আহি বহিব বহাৰ পিছত কি ইয়াতে কিছুমান কি মহ থাকে সেই মহিলাক মহ বিলাক চেহাৰ পিছত ইয়াতে যেতিয়া সোমাব সোমাই গলে এই পাখিবিলাক সিহঁতৰ পৰুৱাৰ পাখিবিলাক যেতিয়া তোমাৰ এন্থাৰৰ লগত লাগিব এন্থাৰত থকা সিহঁতৰ পাখিত ভৰিব আৰু পাখিত ভৰা যেতিয়া উৰি যাবলৈ খুজিব তেতিয়া কি ষ্টিক মাহ দুই এটাকে পলেন গ্ৰেন্জ পৰি যাব পৰি যোৱা পৰি গলে তাৰ পৰা কি সেয়ে আহি যাব বুজি পাইছো তাৰ পিছৰ সিদ্ধ কৈ আছো কথাটো হল বায়ু আছে পোক পতংগ আছে ঠিক আছে এইবিলাক কি কাৰ্যায়ু আহিল বায়ু বতাহ যেতিয়া বলিল এইটো কি আছে ইয়াৰ এন্থাৰ আছে এই আন্থাৰৰ পৰা ষ্টিকমা কিছুমান কি ঋণো পুৰি গল হৈ গল কাহিনী কিন্তু ধৰা এটা ফুল আছে এটা ফুলত মাথোন কি ষ্টিকা আছে মানে এই আমাৰ কাৰ্পিল আৰু পিষ্টিল এই দুটাৰ এটা এইটো আছে নহলে কি আমাৰ কি স্ত্ৰিকেশ্বৰ আছে তোমালোকে টাৰ্ম বিলাক মনত ৰাখিবা মই বাৰে বাৰে কৈ আছো অসমীয়া ইংলিছ অসমীয়া কিয় কৈ আছো ক'ব পাৰিবা তোমালোকৰ কাৰণে কৈ আছো কাৰণ তোমালোকে যেতিয়া অসমীয়া মিডিয়ামৰ পৰা ইংলিছ মিডিয়ামত যায় চাইন্সটো দেখা মানে বায়'লজি কেমেষ্ট্ৰি ফিজিক্স যিবিলাক দেখা মোটো ঘূৰি যায় সেইকাৰণে মই অলপ থুল মূল বুজাব চেষ্টা কৰিছো যাতে কি এইবিলাকৰ নামবিলাক

কি কি ভাগ করিব পরে নাম্বার 1 নাম্বার 1 ট হবো স্বপ্রাকজক স্ব পরাগজক স্ব পরাগজক এটা কাটি দিতে এনথাট গম এনথার ভিতর গম ঠিক গুমপাইসা নাই এটা এই যে কি এনে আছে এটা কি এনথার এটা স্টিগমা এবিলাক কাটি দিছে স্ব পরাগজক এটাকে কয় সেলফ পোলিনেশন সেলফ পোলিনেশন আর নাম্বার টু টু হব এটা কি প্রাগযোগের ভাগ ইতর প্রাগযোগ ইতর প্রাগযোগ ইতর প্রাগযোগ যাক ইংলিশ কব ক্রোস পলিনেশন ক্রোস পলিনেশন এই দুটা বস্তু এটা হল সেলফ প্রাগ প্রাগ সরি সেলফ পলিনেশন আর এটা হল ক্রোস পলিনেশন স্বপ্রাগযোগ ইতর প্রাগযোগ গম পাইছে স্বপ্রাগযোগ সেলফ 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 মানে কি নিজে নিজে মানে এটা ফুল আছে সেই ফুলত কি এন্থাৰ দুয়োটাই আছে পুংকেশ্বৰকেশ্বৰীকেশ্বেল আছে এতিয়া যদি ইয়াৰ পৰা ইয়াতে এই এটা ফুলৰ পৰা এটা ফুলৰ পৰা এটা ফুলতে এটা ফুলৰ এন্থাৰ এটা ফুলেৰে কি সেই ফুলৰ ষ্টিকা এই এন্থাৰৰ পৰা পলেন ক্ৰেন চাহি যেতিয়া ষ্টিগমাত পৰিব হিটুক কি কব জানা স্বপরাগজক সেলফ পলিনেশন আর তোমার ইতর পরাগজক মানে কি এনেকে এটা ইয়াতে এটা ফুল আছে ইয়াতে এটা ফুল আছে এনেকে এনেকে এটা ফুল আছে ইয়াতে এটা ফুল আছে তো এটা ফুলত কি আছে জানা এটা ফুলত ধরিলা আমার কি আছে এ কার্পেল আছে কার্পেল আর এটাত মাথন কি আছে স্টেমেন স্টেমেন আছে এটা কথাটো তো হল এই কার্পেলর যেটু স্টিগমা আছে এতে কার্পেলর যেটু কি স্টিগমা আছে আৰু এইটোৰ কি ষ্টেম আছে ইয়াৰ পৰা কি পলেং গছ উৰি বতাহৰ কাৰণত হওক পখিলাৰ কাৰণে হওক ইয়াতে যেতিয়া আহিব আহি যেতিয়া ইয়াতে পৰিব পৰাৰ লগে লগে যিটো পৰাগযোগ হব সেইটো পৰাগযোগ কি কব ইটৰ পৰাগযোগ তোমালোকেও কব পাৰা কি কেনেকে কব পাৰা যে এটা ফুলৰ পৰাগেনো আনটো ফুলত যাই কেলে যদি ষ্টেকমাত পৰে তেতিয়া তাক কি কব ইটৰ পৰাগযোগ মানে ক্ৰছ পলেশ্যন ক্ৰছ মানে কি বেলেগ এটা ফুল বেলেগ এটা ফুল বুজি পাইছা এটা ফুলৰ পৰা আন্তঃফুল এইটো কিহ কেনেকৈ আন্তঃফুল বতাহ পোক পতৰা মৌ মাখি পোক পতৰা নহয় পোক পতংগ পোক পতংগ মৌ মাখি বিভিন্ন ধৰণৰ তাৰমানে প্ৰক্ৰিয়া চলি থাকে বুজিছে বহুতে বহুত কিবা কিবি আছে এইবিলাক তোমালোকে অলপ ইচ্ছা কিতাপটো চাবা কিতাপটো চালে আৰু বেছি নলেজ আহি যাব বুজি পাইছা ন কথাটো সেইকাৰণে কিতাপটো পঢ়িব লাগিব মাথো কি টিউশ্যন এনকে এনকে কুপুৰত ভিত্তি কৰিব নালাগে তুমি চাবা তাৰ তোমাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট হৈ গৈছে আৰু এইবিলাক যদি ভালকে জানাচিন হকা বাইহ নেহে লিখা জেগা ৰাইট হকা লেখিনি হকা ঠিক আছে ইটো প্ৰডাকচন ক্ৰছ পলিনেশ্যন বুজি পাইছা ক্ৰছ পলিউচন মানে কি পলিনেশ্যন মানে এটা ফুলৰ পৰা আনটো ফুল আৰু চেল পলিউচন মানে কি

দুই নম্বৰটো আহিব আমাৰ নিচেচন দুই নম্বৰটো কি নিচে তোমালোকে সেই সৰুৰ পৰা পঢ়ি আহিছা ক্লাছ ছিক্সৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে পঢ়িয়ে আছা নিচেচন কাক বোলে নিশেচন কাক বোলে পুংজন কক আৰু স্ত্ৰীৰ জৰণ ককৰ মিলন কি বোলে নিচেচন পুংজনক কি আছিল আমাৰ মেল চেক্সেল আৰু কি ফেমেল এই দুটা কোনোবাকে লগ লাগিল কি উৎপন্ন কৰিব তাৰমানে একচুৱেলি কি জাইগত উৎপন্ন কৰা প্ৰক্ৰিয়া নহয় যে পুংজনক আৰু স্ত্ৰীৰ জনন কিলনকে কি বোলে তুমি এনেকে লিখিব পাৰা পুং আৰু স্ত্ৰীৰ জনন কখৰ জনন কখৰ মিলনক মিলনক নিচন বোলে নিশ্চন পুংজনক আৰু স্ত্ৰীৰ জিটো কি মিলন তাকে কি বোলে বুজি পাইছো কথাটো এতিয়া কথা হ'ল আমাৰ পুংজনকে পৰাগ ৰেণু পৰাগ ৰেণু সেই পৰাগ ৰেণু বৰ যিটো ইষ্টিক মাত পৰিব ইষ্টিক মাত পৰাৰ পিছত এইটো নলী আছে না এই নলী এই নলী দি নলী দি নলী দি সোমাই যাব সোমাই যাই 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 ইয়াত আহিব সোমাই যায় যে যে ইয়াত আহিব ইয়াত আহিব ইয়াত আহি কি ইয়াত যাই ঠিক আছে ভিতৰত সোমাই কি ব্লাষ্ট কৰাৰ লগে লগে আটকিছিল সেইটো কি আহি এইটো কি হল চেকচেল দুইটা কি এক লাখ হৈ গল এক লাখ হোৱা কি বোলে বুজি পাইছো কথাটো আৰু যিটো নলীৰে আহে এইটো নলী তাক কি পলেণ্ড টিউব বোলে ঠিক আছে পলেণ্ড টু মানে এইটো ৰেণু নলী বুলি কব পৰাগৰাকী বুলি ক'ব পাৰা পৰাগ নলী ঠিক আছে কিবা আছিল তোমালোকে অসমীয়াত কি লিখা আছিল হা ত কথাটো হল এনেকে আহিল আহিল ইয়াতে লগ হ'ল ইয়াকেচন বোলে ত' নিচেচনৰ পিছৰ অংগটো কি হ'ল জানা একদম ভেৰিছে ফাৰ্টিলাইজেশ্যন এইটো আৰু ভালদৰে জানিম আমি যেতিয়া কি ইয়াৰ লগত কি আমাৰ মেইল চেকচেল এটা আহি গ'ল তেতিয়া দুইটা মিলি কি বনাব আগতে বহিলা কি বনাব জাই গাই মানে কি জজন কক কক এই জজনকক তো কি করিব জানা সেল ডিভিশন আরম্ভ করে দিব সেল ডিভিশন তোমালেকে গম পায় যে সেল এটার পর দুটা এটার পর দুটা হয় দুটার পর আটটা হয় জিবি লাগতে মানে হেপ্লয়েড ডিপ্লয়েড তো পায় নিশ্চয় যদি না যদি ঘুম না মই কি করিব এই এপিসোড টিউটোরিয়াল যেটু থাকিবো নয় এপিসোড নয় তাহলে এপিসোড চ্যাপ্টার যেটু থাকিব তারনে বংশগতি আর ও প্রকরণ চ্যাপ্টারটো তার মত এবিলাকে আলোচনা করিব আর যদি পারু ডিএনএ লয়ে এটা ডিটেইল জি মই

মোৰ ইউটিউবত অহাটো হৈছে তাৰ বাবে কিন্তু তোমালোকে চাব পাৰা আৰু পৰীক্ষাত ভাল ৰেজাল্ট কৰিব পাৰা নাই এনেও তোমালোকে ভাল ৰেজাল্ট কৰিব পাৰিবা অফলাইনত কৰিব কিন্তু তথাপি মই চেষ্টা চলাই আছো ঠিক আছে ঠিক আছে পাৰ্টি দিম পিছত

ইয়াৰ পৰা এটা আছিল আমাৰ কি পলেন গ্ৰেঞ্জ এটা আছিল এইটো ধৰা কি আছিলে এই ফাৰ্টিলাইজ ইক বোৰে আকৌ কি চেল ডিভিজন কৰিব নিজৰ মাজত চেল ডিভিজন কৰি কি এমব্ৰিয় গঠন কৰিব আৰু এমব্ৰিয় গঠন কৰি এমব্ৰিয় গঠন কৰি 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 তাৰ পৰা কি চিট তাৰপিছত কি হব চিট হৈ যাব বুজি পাইছে নিশ্চয় কথাটো ত এইখিনি যদি বুজি পোৱা আগুৱাই যোৱা অলপ যে ইয়াতে যিটো বীজ আছে মানে ফলৰ যিটো বীজ হ'ব সেইটো হৈ যাব তাৰমানে আমি এটা লিখি লওঁ ইয়াতে যি যিটো এইবিলাক তাৰপিছত ডাঙৰ দীঘল হ'ব ডাঙৰ দীঘল ডাঙৰ দীঘল হয় ইয়াৰ পৰা কি নতুন এটা ফল হৈ যাব ইয়াৰ পৰা কি হব ফল উৎপন্ন হ'ব তাৰমানে আমাৰ জিতু ফ্রুইড আছে এটো কি ওভারি আছিল আমার ওভারি মানে কি শয় হয় ডিম্বাস হয় জিতু আমার কেছিল ডিম্বাস হয়ছিল এটো এটো এই গটে খিনি এই গোটে খিনি কি হবে জানা ফ্রুইড হব ফ্রুইড মানে ফল এটো কি হয়ে যাব ফল হয়ে যাব ফল হব ঠিক আছে গোমবেছ না তার মানে আমার জিতু কি ওভারি আছিল হেতু কি হব ফল হব আর জিতু আমার জায়গড আছিল জাইগট মানে যোজন কক যোজন কক যোজন একটু পর কি এমব্রিয় হব এমব্রিয় মানে ভ্রুণ ভ্রুণ হব তার পিছন ভ্রুণ হয়ে হয় তারপরে কি সিড মানে কি বীজ উৎপন্ন হব বীজ হয়তো মুছি দিয়ে আসো এগুলো কিমান বা রাখি বারো বুঝেছ না তোর লাস্ট ট্রান্সফরমেশন যেটা আছে ট্রান্সফরমেশন আমার জাইগট যেটা আছে এমরি হব এমরি হয় কি তারপরে সিড হব মানে যোজন গোটা কি হব ভ্রূণ ভ্রূণ পরে কি বীজ আর তোমার যেটি কি আছিল আমার ওভিউল আছিল ওভিউল ওভিউল মানে এটা আছিল ডিম্ব ওভিউল ওভিউল এটা যে আছে না এটা ওভিউল মানে কি ডিম্ব এই ডিম্বটা লাস্টত যায় কি হব বহিস্তক বশিষ্ঠ আৱৰণী বশিষ্ঠ আৱৰণী কথাটো বুজি পাইছে নে নাই চোৱা ইয়াতে যেতিয়া তোমাৰ এই পলম গ্ৰঞ্জ বিলাক কি লাহে লাহে আহি আহি ডিম্বৰ লগত মিলিব মিলে তাক কি কব ফাৰ্টিলাইজেশ্যন মানে নিচেচন নিচেচন হোৱাৰ পিছত কি কৰিব ইয়াতে জাইঘৰ সৃষ্টি কৰিব সেই জাইগৰটো কি ফাৰ্ডাৰ কি চেল ডিভিজন কৰিব মানে কক বিভাজন কৰিব বিভাজন কৰি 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 কি বনাব জাইগৰটো কি বনাব ভ্ৰুণ এই ভ্ৰণটো কি লাষ্টত যে কি হব আমাৰ চিড চিড মানে কি তুমি যেতিয়া যিকোনো ফল খোৱা ফলৰ ভিতৰত কি বীজ এটা ভাবা আমত কি এটা বীজ থাকে যিটো অমিতা আছে অমিতাত কি বহুত কেইটা গুটি থাকে সেইবিলাক একচুৱেলি কি আছিল আগতে জানা সেইবিলাক কি আছিল জজন কক আছিল সেইবিলাক কি আছিল জজন কক সেই জজন কক বিলাক চেলিজনকে ভ্ৰণ হৈছে তাৰপৰা কি বীজ উৎপন্ন হৈছে বুজি পাইছাটো বীজ উৎপন্ন হৈছে বীজ উৎপন্ন হলে কি হল সেই বীজটো কি হল ৰিপ্ৰডাকশ্যনৰ কাৰণে কি আকৌ হি কি করিব এসটো সিটো বারে কি আকৌ রিপ্রোডাকশন করিবে আকৌ আমি কি ব্লেক ধরনার सेम জাতির প্রজাতির আমি কি জীব তার মানে উৎপন্ন করিব পারি ঠিক আছে হেখানে এতে বীজ হয় জায়গট্ট এমব্রিও হবে মনে রাখিও জায়গট্ট কি এটা আমার জায়গট গঠন হবে হেটো কি এমব্রিও হবে এমব্রিও তো আকৌ কি ফারদার সেল ডিভিশন করে বীজ হবে বুঝা গেছে কথাটো আর যেটো আমার ওভারি আছিল এই গুটিখিনি ওভারি তো কি হবে বাবা ফ্রুট ওভারি কি ফল হবে তুমি এটা আপেল খাইয়াছস তেতিয়াহ'লে কি খাই আছা সেইটো কি আছিল তোমাৰ আপেলৰ যিটো কি আছিল অভাৰী আছিল আপেল গছৰ ফুলৰ যিটো অভাৰী আছিল সেইটো তুমি খাই আছা বুজি পাইছা কথাটো তেতিয়াহ'লে ফল কৰাৰ পৰা আহিল ডিম্বাছাই আছিল সেইটো কি ফল হৈ গল আৰু তোমাৰ যিটো অভিউল আছিল ডিম্ব ডিম্ব বুলি কৈছো সেইটো কি হব তোমাৰ বহিষ্ঠ আৱৰণি আপেলৰ ওপৰত চাবা এটা কি আৱৰণি আছে না ৰঙা ৰঙা চাগে সেইটো কি তোমাৰ একচুৱেলি কি আছিল অভিহুল বুজি পাইছো কথাটো তাৰমানে কিনে ট্ৰাঞ্চফৰ্মচন হৈ যায় ইয়াতে ফল হৈ গৈছে আৰু যেতিয়া ই সোমাই গ'লে মিলিছে সেইটো কি জাই সেই জাইগাটো কি চিট হ'ব আৰু যিটো অবিল থাকিব থাকিব এই অবিলটো অবিলটো একচুৱেলি কি হ'ব বৈষ্ণ আমৰণি কনফিউজন এনে প্লিজ কনফিউজন হ'লে তোমালোকে কমেণ্টত জনাবা মই ৰিচপন্স দিম সকলোকে ৰিচপন্স দিম মোকে মাথোন কি লিখিবা কমেণ্টত কি কি প্ৰব্লেম হৈছে একচুৱেলি ক'ত কি প্ৰব্লেম হৈছে কোন চেপ্তাৰ প্ৰব্লেম আছে তাৰপিছত তুমি কোন চেপ্তাৰ তাৰমানে মই ভিডিঅ' বনালে ভাল পাবা লিখিবা লিখাচোন একবাৰ চাও তুমি লিখিলে মই ভিডিঅ' বনাওঁ নবনা কিন্তু এইটো চেপ্তাৰত তুমি যিবোৰ কাহিনী আছে মানে নুবুজা লিখিব পাৰা আৰু কি চেপ্তাৰ দিব লাগিব কি হ'ব ফৰ্মেশ্যন অফ চিট ইয়াতে ফৰ্মেশ্যন অফ চিট অলৰেডি কৈ দিছো ইয়াতে ঠিক আছে কৈ দিছো মানে কি ইয়াতে যেতিয়া যে আমাৰ কি হল এমৰি হল এম চিট হ'ল সেইটো কি ফৰ্মেশ্যন অফ চিট তাৰ তাতে কি ভ্ৰুণ পৰিব লাগিব তাৰপিছত কি বীজ পৰিব লাগিব মই ইয়াতে লিখি দি আছো অলপ পঢ়ি লিখি লোৱা ঠিক আছে বাছ তাৰপিছতে আহিব কি বীজৰ অংকুৰণ কি হ'ব বীজৰ অংকুৰণ মানে সেইটো চিট ফৰ্মেশ্যনটো ইয়াতে হৈ গৈছে অলৰেডি মোৰ মনতে নাই এইটো ভাগ কৰি পঢ়াব লাগে বীজৰ অংকুৰণ বীজৰ অংকুৰণ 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 যাৰে কি কয়্মিশন অফ জাৰ্মিনেশন জাৰ্মিনেশন এইটো বেছি তাৰমানে ই নহয় টাপ নহয় কি থাকিব যেতিয়া আমাৰ চাবা ইয়াৰ পৰা কি বীজ এটা পালো ধৰা এনেকে এটা বীজ পালো আমি ত' বীজ পালে এইটো যদি উপযুক্ত পৰিৱেশত ৰখা হয় যেনেকে তুমি আমৰ গুটি এটা চোৱা আমৰ গুটি আমৰ গুটিবিলাক আমি কি কওঁ নতুন নাই কিন্তু আমাৰ ঘৰুৱা বাঘে যিটো আছে সেইগৰাকী আমাৰ আইত বুলি কয় আইট সেই আইতো যে আছে না সেইটো যেতিয়া কি উপযুক্ত পৰিৱেশত পানী মাটিত এইবিলাক যদি ঠিকমতে পাই থাকে মানে যিবিলাক খনিজ পদাৰ্থ লাগে পাই থাকিলে কি চাবা ইয়াৰ পৰা তলে তলে এটা কি কিবা ওলাই আছে শিপা সদৃশ এটা ওলাই আছে ঠিক আছে শিপা সদৃশ এটা ওলাইছে ওফালে কিবা এটা গৈছে ঠিক আছে না কিবা এটা গৈছে তো এইবিলাকে আমাৰ কি বেছি জানিব নালাগে বেছিক বস্তু তাৰমানে বীজৰ অংকটো একচুৱেলি কি উপযুক্ত পৰিৱেশত রাখিলে বীজৰ পৰা কি নতুন এটা গছৰ সৃষ্টি কৰিব পাৰি এইটো কি হল তোমাৰ বীজৰ অংকল থাৰ্ডাই তোমাৰ জাৰ্মেশ্যনৰ চিট এইটো চোৱা এইটো যে কেমেৰা নিচিনা থাকে না আমাৰ ভিতৰত ধৰা এটো কি জানা কটেলেডন বুলি কয় কটেলেদন কটেলেডন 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 বুলি কয় এই কটলেডন এক্সোৱেলি কি ইয়াতে কি থাকে শক্তি থাকে কি শক্তি যোগবিধৰ যিখিনি শক্তি লাগিব সেইটোকে শক্তি ইয়াতে কট্লেদনত উপস্থিত হয়ে থাকে আর যেটা কি তলর যেটা থাকে না ইয়া কি কয় রেডিকেল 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 লাষ্টত যায় কি হয় হিপা বাই ইংলিশে কি কয় রুট এই রেডিকেল অকমেট কি রেডিকেল লিখব হে কারণে মই অকমেট লিখা নাই রেডিকেল যেটো আছে তোমাৰ সেবা যেটো আম গছ আছে আম গছৰ কি ওপৰফালে ফলে এটা তো উলাবো উপর ফলে যেটো উলাবো তা পি মিউল বলি কয় পি মিউল হেতু লিখিলাম মইতে পি মিউল এটা পি মিউল পি মিউল আৰু এই মাজৰ যিখিনি অংশ সেইটো কি কটেলাডন কটেলত লাষ্টত কি তলত এটা বস্তু ওলাব যিটো কি শিপা হ'ব লাষ্টত গৈ সেয়া কি ৰেডিকেল বুলি কয় শিপা ৰোধ ইংলিছত কি ৰোধ বুলি কয় আৰু ৰেডিকেলটো ৰেডিকেল হ'ল যে বীজৰ অংকুৰণটো যে বীজ এটা উপযুক্ত পৰিৱেশত থৈ দিলে তাৰ পৰা কি গজালি মিলে ইয়াক বীজৰ অংকুৰণ বুলি কোৱা হয় মই লিখি দিছো ইয়াতে হ'ব না ঠিক আছে ত' এতিয়া আমাৰ কথাটো হল এই এই চেপ্তাৰটো যিটো উদ্ভিদৰ মাজত হৈ আছে এইটো ইয়াতে সম্পত্ত কিবা যদি তোমালোকৰ জানিব লগা আছে তোমালোকে কমেণ্টত জনাই দিব পাৰা ত' আজি ইমানলৈকে থাকিব নেক্সট ভিডিঅ'টো মই লৈ আহিম ছেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন হিউমেন ছেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন হিউমেন ঠিক আছে আজি বাই